di bogota pailung ban mai ti pisang che yeah. sai pha pik আজি পা থাকোঁ বাইলুংগাঁৱৰ এমাহ বাইলুংঘৰতে এখন আজি অনুষ্ঠিত হৈছে আমাৰ চাইফা এক চাইফা লগতে আমাৰ এখন মিউটু আমাৰ কথা আছে আমি আমাৰ স্থানীয় গাঁও এখন বাইলুংগাঁও বহাইগাঁও বৰগাঁও সেই টুলচুকৰ লগতে তাতে আমাৰ যি আচল আমাৰ বা দেখু ধুনীয়াকৈ এই ডেকা চাম তেওঁ যিফালে তেওঁলোকৰ সহায় সহযোগত আজি আমাৰ ইয়াত চেভাৱে অনুষ্ঠিত কৰা হয় তাতে আমি কেৱল আমাৰ এই গাঁৱৰ মংগলতে আমাৰ গাঁৱ এখন মংগলতে লগতে এই আমাৰ অসমৰ সকলো জাতি জনগোষ্ঠী সকলো অৰ্থে এই ষাইফ পূজাটো পতা হৈছে ইয়াতে সকলো বেলেগ ফালে থাকক বেলেগ ফুটিলে জীয়াই থাকক আৰু ঠিক তেনেকৈ আমাৰ পূজা আমাৰ জ্যেষ্ঠ মহসকল আহিছিলে তিলেশ্বৰ মোহন দেৱৰ লগতে হৰি বৰুৱাদেৱৰ লগতে প্ৰায় বহুকেইজন আমাৰ ইয়াত উপস্থিত হৈছিলেই মহ তেওঁলোকে প্ৰায় আমাৰ এতিয়া কাম এইখিনি দেখিছে আমাৰ হ'ল অসমীয়া আইলেংদিন আৰু লেংকম চাচিত লামচাম আৰু টাইক আৰু লগতে আমাৰ জাচিত ভাপু আমাৰ ইয়াত কয় চাইফাত টেন কলনা সেৱা ধৰক হৈছে যিখিনি আমাৰ এইখন যিখন বসন্তাৰ ভাইলং মতে হ'ল দিনতে চুমু ৰজাৰ দিনতে আমাৰ আমাৰ এই বৰদেহালখন কাইলৈ বৰদেহালখন তেওঁ উত্থাপিত কৰিছিলে তেতিয়া আমাৰ এই আমাক পূজাঘাট সোনকালাৰ লগতে চাই ফোৱাৰ লগতে পূজাঘাটখনৰ দিছিলে চুমুহু ৰজা আহিল আৰু ইয়াৰ পৰাই আমি শুনি অহা মতে ইয়াৰ পৰাই মানে বৰ বৰদেহাইলে দেওশালখন তালৈ নিছিলে কিন্তু আমাৰ আচলতে সেই অনুষ্ঠানটো কোনোবা সংগঠনৰ দ্বাৰাই দুটাও নহয় আমাৰ ইয়াত পতা হোৱা নাই যিটো আমাৰ আজি যিটো অনুষ্ঠিত হৈছিলোঁ ৰৈ থকা যিম চাই পাব সেইটো হৈছে আমাৰ এতিয়া স্থানীয় যিখন আমাৰ গাঁও সাধাৰণতে নাম ক'ব লাগিব আমাৰ বাইলুং গাঁও গোহাঁই গাঁও গোহাঁই গাঁৱতো বুলি ক'বলৈ গ'লে গোহাঁই মানুহেই নহয় তাত কেইটামান পুৱা মানুহ আছে ক'ব লাগিব তাতে এটা বৰুৱা চুক আছে লগতে আমাৰ এখন বৰুৱা গাঁও বুলি আছে সেইকেইখন গাঁৱৰ সহযোগত লগতে পাহশ তিনিআলিৰ ডেকাসকল আৰু তেওঁলোকৰ সহযোগত তেওঁলোকে সহায় সহযোগ কৰিছে তেওঁলোকৰ সহযোগত এই আমাৰ চাই খোৱা পূজাটো অনুষ্ঠিত কৰা হৈছে